ঞ্চ আপোনালোকে চাই আছে হেজ টুৱেণ্টি ফ'ৰ এইটো ভিডিঅ'ত আপোনালোকে দেখাবলৈ গৈ আছোঁ আপুনি ঘৰত বহি কেনেকৈ ইনমাম চাৰ্টিফিকেটৰ কাৰণে আবেদন কৰিব তো যোৱাৰ ভিডিঅ'টো মই আপোনালোকক দেখাই দিছিলোঁ যে আপোনালোকে অফলাইনত কেনেকৈ আপোনালোকে ইনকাম চাৰ্টিফিকেট বনাব পাৰে সেই বিষয়ে ভিডিঅ' দিছিলোঁ কিন্তু তাতে বহুত মানুহে কমেণ্টছ কৰিলে যে অনলাইন কেনেকৈ কৰিব পাৰি যিহেতু বৰ্তমান অনলাইন প্ৰচেছটো আচলতে যিটো আমাৰ মেইন প্ৰ ইনকাম চাৰ্টিফিকেট যিটো প'ৰ্টেল হয় আমাৰ অসমৰ সেইটো বৰ্তমান বন্ধ হৈ আছে কিন্তু আপোনালোকে এটা প্ৰচেছত আপোনালোকে ইনকাম চাৰ্টিফিকেট আপোনালোকে অনলাইনত এপ্লাই কৰিব পাৰিব আৰু সেই প্ৰচেছটো আপোনালোকে দেখাবলৈ গৈ আছোঁ আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পাব ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া হৈছে আপুনি তাৰ পৰা ক্লিক কৰিব তাৰ পৰা ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত তেনেকৈ আহিব সেইটো আমাৰ উমাঙৰ যিটো আপোনালোকৰ অফিচিয়েল ৱেবছাইট হয় তাতে আপোনালোক লৈ আহিব ত' এতিয়া অহাৰ পিছত প্ৰথমে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই দেন আপোনালোকে প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে আপোনালোকৰ ওপৰত দেখা পাইছে লগ ইন বা ৰেজিষ্টাৰ আপুনি জাষ্ট ইটোত ক্লিক কৰিব ত' এইটোত যেতিয়া ক্লিক কৰিব এতিয়া আপোনালোকে লগ ইন কৰিব কৈ আছে যিহেতু আমাৰ হাতত কোনো ধৰণৰ লগ ইন আইডি আৰু এমপিন যিহেতু নাই চ' তাৰ কাৰণে আপুনি এইটো এম পিন বনাব লাগিব চ' তাৰ কাৰণে কি কৰিব লাগিব ক্ৰিয়েট আপোনালোকে তলত দেখা পাইছে ক্ৰিয়েট একাউণ্ট জাষ্ট ইটো মানত ক্লিক কৰিব তো এইটোত যেতিয়া ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকৈ কোৱা আহিব ত' এতিয়া আপোনালোকে কি কৰিব ইণ্টাৰ মোবাইল নাম্বাৰ এইটো আপোনালোকে এটা ফ্ৰেছ মোবাইল নাম্বাৰ দিব ম' তো মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপুনি কি কৰিব গেট অ' টি পিত ক্লিক কৰিব আপোনাৰ মনটো অ' টি পি যাব অ' টি পিটো যোৱাৰ পিছত আপুনি এইটো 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 বক্সত আপোনালোকে অ' টি পিটো ইণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত আপুনি কি কৰিব যিটো কেপচাগৰি আপুনি দেখা পাই আছে ছেই কেপচাকৰিটো বঢ়াই দিয়াৰ পিছত আপুনি যিটো বক্স দেখা পাইছে বক্সটোত ক্লিক কৰি দিব ত' ক্লিক কৰি দিয়াৰ পিছত আপুনি ৰেষ্টাৰ বটনটোত ক্লিক কৰিব আপোনাৰ ৰেষ্টাৰ সম্পূৰ্ণ হৈ যাব এতিয়া আপোনালোকে কি কৰিব লাগিব ত' ৰেষ্টাৰটো সম্পূৰ্ণ হোৱাৰ পিছত আপুনি এমপিন চেট কৰিব দিব অৰ্থাৎ আপোনালোকে চাৰিটা সংখ্যাটো তো আপুনি নম্বৰ দিব আৰু সেই নম্বৰটো আপুনি দুবাৰকৈ আপুনি ইণ্টাৰ কৰিব ঠিক আছে যিহেতু মোৰ মোবাইল নম্বৰটো অলৰেডি ৰেজিষ্টাৰ হৈ আছে সেইখিনি আপোনালোকক দেখাব নোৱাৰিম ত' এতিয়া আপুনি লগ ইন কেনেকৈ কৰিব চ' লগ ইন কৰাৰ কাৰণে বেক হ'ব ত' বেক হোৱাৰ পিছতে আপুনি দেখা পাই আছে লগ ইন উইথ এম পিন তাৰপিছত লগ ইন উইথ অ' টি পি ঠিক আছে তো আপোনালোকে দুটা মাধ্যমত লগ ইন হ'ব পাৰিব যিহেতু মই এতিয়া মই লগ ইন উইথ অ' টি পিত সহায়ত মই কৰিম চ' তাৰ কাৰণে কি কৰিব এতিয়া আপুনি দেখা আছে ইণ্টাৰ মোবাইল নাম্বাৰ আপুনি এতিয়া মোবাইল নাম্বাৰ এণ্টাৰ কৰিব আগতে আপোনালোকে এইটো কনফাৰ্ম হৈ ল'ব যে আপোনালোকে এম পিনৰ জৰিয়তে কৰিব নে আপুনি অ' টি পিৰ জৰিয়তে কৰিব আৰু আপুনি যদি অ টি পি জৰিয়তে কৰিব বিচাৰিছে তেনে ক্ষেত্ৰত আপুনি অ টি পি চিলেক্ট কৰি ল'ব তো অ' টি পি টি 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 ছিলেক্ট কৰি লোৱাৰ পিছত ত' মোবাইল নাম্বাৰ ইণ্টাৰ কৰি দিয়া হৈছে আপুনি গেট অ' টি পিত ক্লিক কৰিব যেতিয়া আপুনি গেট অ' টি পিত ক্লিক কৰিব এতিয়া আপুনি দেখা পাই আছে এন অ টি পি হেজ বিন জেনেৰেটেড টু চেণ্ড ইয়ৰ মোবাইল নম্বৰ চ' মোবাইলত অ' টি পি আহি গৈছে মই অ' টি পি টি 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 টেট কলেজ কৰি দিছোঁ ত' ক্ল'জ কৰি দিয়াৰ পিছত মোৰ ম'বাইলত অ' টি পি আহি গৈছে মই অ টি পি ট ইণ্টাৰ কৰি দি আছোঁ তাৰপিছত আপুনি কি কৰিব লগ ইন বটনটো ক্লিক কৰিব যেতিয়া আপুনি লগ ইন বটনটো ক্লিক কৰিব আপোনাৰ প্ৰফাইলটো এনেকৈ অপেন হ'ব ঠিক আছে চ' আপুনি যেতিয়া নতুন নতুন কৰিব অৰ্থাৎ আপোনালোকে যেতিয়া আপোনালোকে ফাৰ্ষ্ট টাইম আপোনালোকে লগ ইন কৰিব তো আপোনালোকে কিছুমান ডিটেইলছ আপোনালোকে ফিল আপ কৰিব লাগিব বা আপোনালোকে নকৰিলেও কোনো ধৰণৰ প্ৰব্লেম নাই যিহেতু আমাৰ এইটো ইমাৰজেঞ্চিৰ কাৰণে লাগে অৰ্থাৎ আপোনালোকে অকল ইনকাম চাৰ্টিফিকেট কাৰণে কৰিব ত' চ' ডেট আপোনালোকে মই ভাবোঁ আপোনালোকে একে আপডেট কৰিব নালাগে জাষ্ট আপোনালোকে এইখিনি কাম কৰিলেই হ'ল এতিয়া আপুনি কি কৰিব ইনকাম চাৰ্টিফিকেট আপোনালোকে আবেদন কৰাৰ কাৰণে আপোনালোকে দেখা পাই আছে এতিয়া আপোনালোকে দেখুৱাইছে ছাৰ্ভিচ ডাইৰেক্টৰী চ' আপুনি এতিয়া ক্লিক কৰিব ত' এতিয়া ক্লিক কৰি দিয়াৰ পিছত এতিয়া প্ৰথমে আপোনালোকে ষ্টেটটো চিলেক্ট কৰি ল'ব এতিয়া আপুনি দেখা পাই আছে ষ্টেট আপুনি জাৰ্ট এটা ক্লিক কৰিব ত' এতিয়া ক্লিক কৰি দিয়াৰ পিছত আমাৰ যিহেতু অসম হয় সেইকাৰণে আছামটো চিলেক্ট কৰি ল'ব তো লোৱাৰ পিছত এতিয়া আপুনি দেখা পাই আছে তলত দেখা পাই আছে ই ডিষ্ট্ৰিক্ট আছাম আপুনি জাৰ্ট ইয়াতে ক্লিক কৰিব ত' এতিয়া ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত দুটা অপশ্যন আহিব এতিয়া আপুনি দেখা পাইছে এপ্লাই ফৰ চাৰ্টিফিকেট তাৰপিছত ট্ৰেক এপ্লিকেশ্যনছ ঠিক আছে ত' এতিয়া আমি কি কৰিম এপ্লাই ফৰ যিটো চাৰ্টিফিকেট যিহেতু আমি ইনকাম চাৰ্টিফিকেট কাৰণে আবেদন কৰিম ত' তাৰ কাৰণে কি কৰিব আপোনালোকে এপ্লাই ফৰ চাৰ্টিফিকেট এটা ক্লিক কৰিব অ'পেনত ক্লিক কৰিব ত' যেতিয়া আপুনি অপেনত ক্লিক কৰিব আপোনাৰ সন্মুখত কি কি চাৰ্ভিচ আমাৰ অসমৰ এই ডিষ্ট্ৰিকত কি কি চাৰ্ভিচ আছে ত' গোটেইকেইটা চাৰ্ভিচ কিন্তু আপোনালোকে ইয়াতে শ্ব' কৰিব ঠিক আছে ত' এতিয়া আপোনালোকে দেখা হৈছে নেক্সট অফ কিন চাৰ্টিফিকেট পাৰ্মিশ্যনছ অফ ডিলেই বাৰ্থ চাৰ্টিফিকেট তো এনেকেই আমি যিহেতু আজি ইনকাম চাৰ্টিফিকেট আবেবন কৰিম তাৰ কাৰণে আপুনি কি কৰিব দেখা পাই আছে এপ্লিকেশ্যন ফৰ ইনকাম চাৰ্টিফিকেট আপুনি জাষ্ট এটা ক্লিক কৰিব এটা ক্লিক কৰি দিয়াৰ পিছত আপুনি কি কৰিব এপ্লাই নাও আপুনি জাষ্ট এতিয়া ক্লিক কৰিব চ' প্ৰথমে আপোনালোকে চাৰ্টিফিকেট আপোনালোকে লেংগুৱেজটো আপোনালোকে চিলেক্ট কৰি ল'ব লাগিব তাৰ কাৰণে আপুনি দেখা পাইছে ইয়াতে ক্লিক কৰিব প্ৰথমটোত ত' ক্লিক কৰি দিয়াৰ পিছত মই আপোনালোকক ৰিকমেণ্ড কৰিম আপোনালোকে ইংলিছটো ৰাখিব ইয়াতে ঠিক আছে তো ইংলিছটো ৰখাৰ পিছত এতিয়া আপোনালোকে কাৰ নামত আপোনালোকে চাৰ্ডিত বঢ়াব বিচাৰি আছে যদি ল'ৰা হয় তেনেক্ষেত্ৰত মিষ্টাৰটো চিলেক্ট কৰি ল'ব ত' এতিয়া আপুনি মিষ্টাৰটো চিলেক্ট কৰি লওক মই মোৰ নামত যিহেতু মই এপ্লাই কৰিম সেইকাৰণে মই মিষ্টাৰটো দি দিছোঁ ঠিক আছে তো দিয়াৰ পিছত এতিয়া আপুনি দেখা পাইছে এপ্লিকেণ্ট নেম এতিয়া আপোনাৰ নামটো ইণ্টাৰ কৰিব অৰ্থাৎ যদি আপুনি ষ্টুডেণ্ট হয় তেনেক্ষেত্ৰত আপুনি আপোনাৰ নামটো ইণ্টাৰ নকৰিব আপোনাৰ দেউতাকৰ নামটো ইণ্টাৰ কৰিব অৰ্থাৎ যিয়ে ইনকাম কৰে তাৰ ওপৰতেহে যিহেতু ইনকাম চাৰ্টিফিকেট হয় সেইকাৰণে তাৰ নামটো ইণ্টাৰ কৰিব অৰ্থাৎ আপোনাৰ দেউতাকৰ নামটো ইণ্টাৰ কৰিব যদি আপুনি এডমিশ্যনৰ কাৰণে আপুনি আবেদন কৰিব বিচাৰি আছে তো এতিয়া এতিয়া আপুনি দেখা পাইছে মোবাইল নাম্বাৰ এইটো বক্সত আপোনাৰ মোবাইল নাম্বাৰ ইণ্টাৰ কৰিব ত' ম'বাইল নাম্বাৰ ইণ্টাৰ কৰি দিয়া চাৰ্ভিচ কল ডাউন কৰিব ডাউন কৰাৰ পিছত আপুনি কি কৰিব ৰিলেশ্যনশ্বিপ আপুনি এতিয়া ক্লিক কৰিব ত' ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপোনালোকে চাৰ্টিফিকেটখনত আপুনি কাৰ নামটো দিব বিচাৰে আপোনাৰ দেউতাকৰ মাদাৰ আপোনাৰ চৰ্ ডটাৰ ফাদাৰ ইন ল' আপুনি কাৰ নামটো দিব বিচাৰে সেইটো আপুনি দি দিব মই ফাডাৰ্ছৰ নামটো দিব বিচাৰিছোঁ সেইকাৰণে মই ফাদাৰচৰ চিলেক্ট কৰি লৈছোঁ তো লোৱাৰ পিছত এতিয়া আপুনি দেখা পাইছে ৰিলেটিভ টাইটেল মই এইটো মিষ্টাৰ দিব লাগিব ত' দিয়াৰ পিছত আপুনি কি কৰিব লাগিব ৰিলেটিভ নিয়ম অৰ্থাৎ আপোনালোকে আপুনি যদি ফাদাৰচোন এটা চিলেক্ট কৰি লৈছে তেনেহ'লে আপোনাৰ দেউতাকৰ নামটো এতিয়া ইণ্টাৰ কৰিব অ'কে ইণ্টাৰভিউ দিয়াৰ পিছত আপুনি দেখা পাই আছে ইনকাম চ'ৰ্চ এতিয়া আপুনি ক্লিক কৰিব এইটো ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ আপোনাৰ ইনকাম চ'ৰ্চটো কি কাল্টিভেটৰ লেবাৰ বিজনেছ ছাৰ্ভিচ পেঞ্চন আপোনাৰ ইনকাম চ'ৰ্চটো বৰ্তমান কি সেইটো আপুনি চিলেক্ট কৰি ল'ব ঠিক আছে তো লোৱাৰ পিছত এতিয়া আপুনি দেখা পাইছে অকুপেচনছ য'ত যিহেতু মই কাল্টিভেটৰ দিছোঁ ইয়াতে মই অকুপেচনটো দিব লাগিব ফাৰ্মাৰ ত মই ফাৰ্মাৰটো দি দিম তো দিয়াৰ পিছত এতিয়া আমি দেখা পাই আছোঁ ট'টেল এৰিয়ান ইনকাম এতিয়া আপোনালোকে এটা আইডিয়াত আপোনালোকে এটা ইনকাম এটা দি দিব মই চাপ'জ মই ছিক্সটি থাউজেণ্ড দিছোঁ তো ছিক্সটাউজ দি দিছোঁ তো দিয়াৰ পিছত এনেকৈ আপোনালোকে গোটেইখিনি বক্স আপোনালোকে ফিলাপ কৰি লোৱাৰ পিছত আপুনি কি কৰিব নেক্সট বটনটো ক্লিক কৰিব তো এতিয়া আপোনালোকে দেখা পাইছে পাৰ্মানেণ্ট এড্ৰেছ ডিটেইলছ এতিয়া আপুনি এণ্টাৰ কৰিব নালাগে একো কৰিব নালাগে আপোনালোকে কি কৰিব আপোনালোকে জাষ্ট ডিষ্ট্ৰিক্টত আহিব এতিয়া আপুনি দেখা পাইছে ডিষ্ট্ৰিক্ট আপুনি এতিয়া ক্লিক কৰিব ত' এতিয়া ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় আপুনি সেই ডিষ্ট্ৰিকটো চিলেক্ট কৰি ল'ব ঠিক আছে তো মই ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি লৈছোঁ ত' ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আপুনি দেখা পাইছে চাব ডিভিজনছ আপুনি এতিয়া ক্লিক কৰিব তো এতিয়া ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ কোনটো ছাব ডিভিছনছ হয় সেইটো আপুনি চিলেক্ট কৰি ল'ব ত' লোৱাৰ পিছত এতিয়া আপুনি দেখা পাইছে চাৰ্কেল অফিচ আপুনি এতিয়া ক্লিক কৰিব এতিয়া ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ কোনটো চাৰ্কেল অফিচ হয় আপোনাৰ সেইটো ওলাই আহিব আপোনাৰ নিজৰ যিটো হয় অৰ্থাৎ আপোনালোকৰ ডিষ্ট্ৰিক্ট আৰু চাব চাব ডিভিছন অনুসৰি আপোনালোকৰ ছাব যিটো আপোনালোকৰ চাৰ্কেল অফিচ হয় সেইটো আপোনালোকৰ আহি যাব ঠিক আছে ত' মই এতিয়া চিলেক্ট কৰি লৈছোঁ তো লোৱাৰ পিছত এতিয়া আপুনি কি কৰিব লাগিব আপোনাৰ ভিলেজটো চিলেক্ট কৰি ল'ব লাগিব তাৰ কাৰণে এতিয়া ক্লিক কৰিব এতিয়া ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ইয়াৰ পৰা আপোনাৰ ভিলেজটো চিলেক্ট কৰি ল'ব ঠিক আছে ত' ভিলেজটো চিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আপুনি কি কৰিব তো বিজটো চিলেক্ট কৰি লোৱাৰ পিছত আপুনি মজা দেখা পাই আছে আপুনি ক্লিক কৰিব এইটো ক্লিক কৰি দিছে আপোনাৰ মজাটো চেলেক্ট কৰি ল'ব তাৰপিছত আপুনি কি কৰিব আপোনাৰ পুলিচ ষ্টেচন আপুনি এতিয়া ক্লিক কৰিব তাৰপিছত আপোনাৰ পুলিচ ষ্টেচনটো চিলেক্ট কৰি ল'ব লোৱাৰ পিছত এতিয়া আপুনি পোষ্ট অফিচটো চেলেক্ট কৰি ল'ব লাগিব তাৰ কাৰণে এতিয়া ক্লিক কৰিব এটা ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ প'ষ্ট অফিচ কোনটো হয় আপুনি চিলেক্ট কৰিব পষ্ট অফিচ চিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আপুনি কি কৰিব আপোনাৰ পিনক'ডটো অৰ্থাৎ আপোনাৰ এৰিয়াৰ যিটো পিনক'ড হয় সেই পিনক'ডটো ইণ্টাৰ কৰিব পিনক'ডটো ইণ্টাৰ কৰি দিয়াৰ পিছত আপুনি কি কৰিব নেক্সট বটনটো ক্লিক কৰিব যেতিয়া আপুনি নেক্সট বটনটো ক্লিক কৰিব এতিয়া আপোনালোকে ডকুমেণ্টছ আপলোড কৰিব কৈ আছে অৰ্থাৎ আপোনালোকে ডকুমেণ্টছ আপলোড কৰিব লাগিব তো এতিয়া আপুনি দেখা পাইছে প্ৰথমে দেখা পাইছে এড্ৰেছ প্ৰুফ অৰ্থাৎ আপোনালোকে এটা এড্ৰেছ প্ৰুফ হিচাপে আপোনালোকে ভোটাৰ দি দিব পাৰে তাৰপিছত আপোনালোকৰ বিচাৰি আছে আইডেণ্টিটি প্ৰুফ আপোনালোকে আইডেণ্টি প্ৰুফ এটা ইণ্টাৰ কৰি আপলোড কৰিব লাগিব অৰ্থাৎ আপোনালোকে ডকুমেণ্টছ আপলোড কৰাৰ সময়ত আপোনালোকে এটা বস্তু লক্ষ্য কৰিব আপোনালোকৰ ফাইলটো জে পি জি বা পি এন জি বা পি ডি এফ যিকোনো ফৰ্মেটে এক্সেপ্ট কৰিব সেইটো কোনো ধৰণৰ প্ৰব্লেম নাই জাষ্ট আপোনালোকে কে বিটো চা চালেই হ'ল অৰ্থাৎ আপোনালোকৰ কেবিটো যাতে পাঁচশ কে বিতকৈ অৰ্থাৎ ফাইভ হাণ্ড্ৰেড কেবি বেছি নহয় সেইটো আপোনালোকে লক্ষ্য কৰিব তাৰপিছত আপোনালোকৰ নেক্সট ডকুমেণ্টটো হৈছে লেণ্ড ৰিভিউনিউ ৰিচিপ্ট অৰ্থাৎ আপোনালোকৰ কাৰেণ্ট লেণ্ড ৰিভিউ অৰ্থাৎ খাজনা ৰচি যিটো বুলি কয় চ' সেইটো আপোনালোকে এটা আপলোড কৰিব লাগিব কাৰেণ্ট থাকিব লাগিব ঠিক আছে ত' এতিয়া আপলোড কৰি দিব তো দিয়াৰ পিছত এতিয়া আপুনি দেখা পাইছে চেলাৰী শ্লিভ এইটো যদি আপুনি গভমেণ্ট জব কৰে সেইটো আপুনি দিব লাগিব নহ'লে আপোনালোকে দিব নালাগে তো এতিয়া আপোনালোকে একো কৰিব নালাগে এইখিনি বস্তু আপুনি অৰ্থাৎ আপোনালোকে এড্ৰেছ প্ৰুফ আইডেণ্টি প্ৰুফ ৰেণ্ট ৰেভেনিউ চাৰ্টিফিকেট এইখিনি বস্তু দিয়াৰ পিছত আপুনি কি কৰিব ছাবমিট বটনটোত ক্লিক কৰিব এতিয়া আপুনি ছাবমিট বটনটো ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব এতিয়া আপুনি দেখা পাই আছে আপোনাৰ সন্মুখত প্ৰিভিউটো শ্ব' কৰিব অৰ্থাৎ যিখিনি ডিটেইলছ আপোনালোকে ফিল আপ কৰিলে তো গোটেইখিনি ডিটেইছ এনেকৈ শ্ব' কৰিব তো এতিয়া আপোনাৰ যদি গোটেইখিনি ঠিক ঠাক থাকে তেনেক্ষেত্ৰত আপুনি কি কৰিব জাষ্ট ছাবমিট বটনটোত ক্লিক কৰি তো ত' যেতিয়া আপুনি ছাবমিনতো ক্লিক কৰিব নেক্সটত আপোনালোকৰ পে'মেণ্ট কৰিব আহিব আপোনালোকে পে'মেণ্ট কৰিব লাগিব তো পে'মেণ্টটো সম্পূৰ্ণ হোৱাৰ পিছত আপোনালোকৰ ইনকাম চাৰ্টিফিট আপোনালোকৰ অনলাইন এপ্লিকেশ্যন হৈ যাব ত' ঠিক আছে এইটো হৈছে আপোনালোক অল্টাৰনেটিভ প্ৰচেছ আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰাৰ ইনাম চাৰ্টিফেটৰ ত' মই ভাবোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে মোৰ যিহেতু অলৰেডি ইনকাম চাৰ্টিড আছে সেইকাৰণে মই এইটো এপ্লাই কৰিব নোৱাৰিম এতিয়া তো এইখিনি আছিলে প্ৰচেছটো আপোনালোকক দেখাবলৈ ত' আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পালে যিটো ভিডিঅ'টো ভাল এতিয়া লাইক কৰিব চেনেলটো ছাছক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ' পোৱা পাব